नमस्कार मैं देवप्रतिम आपुनि ভাল হব বুলিয়ে ভাবক বা বেয়া হব বুলিয়ে ভাবক চিকিৎসকে কিন্তু এই সিদ্ধান্ত বেয়া হব বুলিয়ে গণ্য কৰিছে সিদ্ধান্ত মানে কেন্দ্ৰীয় চৰকাৰৰ এক নতুন সিদ্ধান্ত যি সিদ্ধান্ত মৰমে কেন্দ্ৰীয় চৰকাৰে আক্ৰান্ত সকল চিকিৎসালয়ৰ পৰা ডিসচাৰ্জ দিয়াৰ ক্ষেত্ৰত পূৰ্বৰ নীতি সলনি কৰিছে নতুন নিয়ম অনুসৰি ডিসচাৰ্জ দিয়াৰ পূৰ্বে গুৰুতৰভাৱে অসুস্থ সকলকহে টেষ্ট কৰা হ'ব স্বাভাৱিক ৰোগীসকলক কোনো ধৰণৰ টেষ্ট অবিহনে ডিসচাৰ্জ দিব লাগিব চিকিৎসালয় কৰ্তৃপক্ষই यार आगलैक एजन कोरोना पॉजिटिव रोगीर 24 घंटार भर दुबार निगेटिव रिपोर्ट आहिलेहे डिस्चार्ज दियार व्यवस्था आसिल तदुपरी डिस्चार्जर पिछत रोगीसकले एतियार परा होम आइसोलेशनत थाकिब लागिब मात्र 7 दिन जुआ 8 मेत स्वास्थ्य मंत्रालये जारी करा जाननीत संयोजन करा हैछे एई नतुन नीति सावाहक नतुन नीति अनुसरी केने धरणर व्यक्तिक क्वारेन्टाइन करा हबो काक कोविड 19 कक्षत भर्ती करुवा हबो কেনে রোগীক ডিসচার্জ দিয়া হব অথবা কেনে রোগীক ডিসচার্জ দিয়া নহব অতি সাধারণ আৰু সংক্ৰমণৰ লক্ষণযুক্ত ব্যক্তিক লগে লগে কোভিড কেয়ার ফেসিলিটিৰ বাবে ভৰ্তি কৰোৱা হব দৈনিক তেওঁলোকৰ দেহৰ উষ্ণতা আৰু অক্সিজেন লেভেল পৰীক্ষা কৰা হব 10 দিনৰ পিছত 3 দিন ধৰি জ্বৰ বা তেনে লক্ষণ দেখা নিদিলে তেখেতক ডিসচার্জ দিয়া হব আৰু ডিসচার্জৰ পূৰ্বে তেখেতক প্ৰয়োজন নহব কোনো ধৰণৰ কোভিড টেষ্ট তেনে ব্যক্তিয়ে 7 দিনৰ বাবে স্বগৃহত কোৱাৰেণ্টাইনত থাকিব লাগিব যদিহে ডিসচার্জ দিয়ার পূর্বে তেনে রোগীর অক্সিজেনের লেভেল 95% কই হ্রাস হয় তেনে হলে ডিসচার্জ দিয়ার পরিবর্তে উচ্চ সুবিধালব্ধ কোভিড হেলথ সেন্টারলৈ প্রেরণ করা হব অন্যহাতে মধ্যম লক্ষণযুক্ত রোগীক লগে লগে কোভিড হেলথ সেন্টারত ভর্তি করা হব আর অক্সিজেন বেড প্রদান করা হব যদিহে 3 দিন ধরে জ্বরে দেখা নিদিয়ে আর অক্সিজেন লেভেল 95%-র উপর থাকে তেনে লোকক টেস্ট অবিহনে ডিসচার্জ দিয়া হব তেওঁলোকেও 7 দিনৰ বাবে হোম কোৱাৰেণ্টাইন মানি চলিব লাগিব আনহাতে তেনে ব্যক্তিৰ যদি 3 দিন ধৰি জ্বৰ নহয় কিন্তু অক্সিজেনৰ প্ৰয়োজন তেওঁলোকক কৰোনাৰ সকলো লক্ষণ শেষ হোৱাৰ পিছত অক্সিজেন লেভেল নিৰ্দিষ্ট পৰ্যায়লৈ আহিলেই ডিসচাৰ্জ দিয়া হ'ব অন্যহাতে যিসকল ব্যক্তি গুৰুতৰভাৱে অসুস্থ আৰু দুৰ্বল তেওঁলোকক সম্পূৰ্ণ সুস্থ হৈ উঠাৰ পিছতহে ডিসচাৰ্জ দিয়া হ'ব ডিসচার্জৰ পূৰ্বে কোভিড 19 টেষ্ট সম্পন্ন হ'ব আৰু এটা ৰিপৰ্ট নেগেটিভ আহিলেহে তেওঁলোকক ডিসচার্জ প্ৰদান কৰা হ'ব যদিহে ডিসচার্জৰ পিছত কোনো ব্যক্তিৰ দেহত পুনৰ কৰোনাৰ লক্ষণ যেনে কাহ বা উশাহ লোৱাত কষ্ট হয় তেনে ব্যক্তিয়ে কোভিড কেয়াৰ চেণ্টাৰত যোগাযোগ কৰিব লাগিব তাৰ বাবে ৰোগীসকলে ৰাজ্যিক হেল্পলাইন নম্বৰ অথবা 1075 নম্বৰত কল কৰিব পাৰিব তেওঁলোকৰ ক্ষেত্ৰত 14 দিনৰ বাবে টেলিকনফাৰেন্সৰ যোগেদি নিৰীক্ষণত ৰখা হ'ব কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ শেহতীয়া জাননীত এইসমূহ নীতি নতুনকৈ সন্নিৱিষ্ট কৰা হৈছে কিন্তু স্বাভাৱিক ৰোগীৰ ডিসচাৰ্জৰ বাবে টেষ্টৰ প্ৰয়োজনীয়তা প্ৰত্যাহাৰ কৰাত উত্থাপন হৈছে বহু প্ৰশ্ন এইমছৰ ৰেচিডেণ্ট ডক্টৰছ এছ'চিয়েচনৰ সাধাৰণ সম্পাদক শ্ৰীনিবাস ৰাজকুমাৰে কেন্দ্ৰৰ এই সিদ্ধান্তই আশংকা বৃদ্ধি কৰিব পাৰে বুলি মন্তব্য কৰে টেষ্ট অবিহনে ডিসচাৰ্জ দিয়া ৰোগীৰ পৰা ভাইৰাছ সংক্ৰমিত হ'ব পাৰে যদিহে টেষ্টৰ বাবে চৰকাৰ সাজু হ'ব পৰা নাই তেন্তে ইমান দিনে কি কৰি আছিল বুলিও প্ৰশ্ন কৰে তেখেতে দেখা গৈছে কেন্দ্ৰীয় চৰকাৰে এই নতুন নীতিৰ দ্বাৰা কোভিড টেষ্টৰ পৰিমাণ হ্ৰাস কৰিব বিচাৰিছে যি সময়ত অধিক টেষ্টৰ বাবে বিভিন্ন মহলে পৰামৰ্শ আগবঢ়াইছে পৰ্যাপ্ত টেষ্টৰ অভাৱত বহু আক্ৰান্ত চিনাক্তকৰণৰ পৰা বাহিৰত ৰৈ গৈছে আৰু ফলস্বৰূপে সংক্ৰমণ বৃদ্ধি পাইছে বুলি অভিযোগ উঠিছে সেই সময়ত ডিসচাৰ্জৰ সময়তো ৰোগীৰ টেষ্টৰ বাধ্যবাধকতা কিয় কৰ্তন কৰা হৈছে তাক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্যৰ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব